কাইলৈ ৰাজ্যত পাঁচটা সমষ্টিত প্ৰথম পৰ্যায়ত হ'ব নিৰ্বাচন। ডিব্ৰুগড়, যোৰহাট, কাজিৰঙা, শোণিতপুৰ আৰু লক্ষীমপুৰ সংসদীয় সমষ্টিত একেদিনাই হ'ব ভোটগ্ৰহণ। ইতিমধ্যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে সাজু কৰি তোলা হৈছে ভোটকেন্দ্ৰসমূহ। নিজ নিজ ভোটকেন্দ্ৰলৈ যাবলৈ সাজু হৈছে বিষয়া কৰ্মচাৰীসকল। ভোটগ্ৰহণৰ বাবে ইতিমধ্যে যিসমূহ সা সামগ্ৰী দৰকাৰ হয় বা প্ৰয়োজন হয় সেই সা সামগ্ৰীসমূহ লৈ পলিং প্ৰিজাইডিং বিষয়াসকল ৰাওনা হৈছে। আৰক্ষী সাজু হৈ উঠিছে, তেওঁলোকক কত কোনটো ভোটকেন্দ্ৰত কর্তব্য পালন করব লাগিব তাৰ বাবে আৰক্ষীৰ শীৰ্ষ বিষয়াসকলে দায়িত্ব প্ৰদান কৰিছে। আমি এই মুহূৰ্তত আপোনালোকক লক্ষীমপুৰলৈ লৈ যাব বিচাৰিছো। লক্ষীমপুৰৰ নিৰ্বাচনৰ পৰিবেশ দেখুৱাব বিচাৰিছো। ইতিমধ্যে দৰ্শকসকলক দেখুৱাইছো আমি তেজপুৰ বিশ্বনাথৰ পৰিবেশ হয়। বুবুল হাজৰিকা, আপোনাৰ কাষলৈ যাবলৈ বিচাৰিছো। কেনেকুৱা ধৰণৰ নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰা হৈছে লক্ষীমপুৰত? আপুনি কি দেখাব লক্ষীমপুৰৰ পৰা? চাওক ঋতু, যিহেতু 15,69,531গৰাকী ভোটাৰ আছে আৰু ইয়াৰ বিপৰীতে 1,775টা পুলিং ষ্টেচন আছে, অৰ্থাৎ ভোটগ্ৰহণ কেন্দ্ৰ আছে। তাৰে ভিতৰত 256টা চেঞ্চিটিভ ভোটগ্ৰহণ কেন্দ্ৰ থকা বুলি নিৰ্বাচন আয়োগৰ ফালৰ পৰা আমাক তথ্য দাখিল কৰা হৈছে। আৰু ইয়াৰে ভিতৰত লক্ষীমপুৰ জিলাৰ ভিতৰত নাওবৈচা, ঢকুৱাখানা, ৰঙানদী, লক্ষীমপুৰ বা বিহপুৰীয়া এটা অংশ, এইকেইটাত মুঠ 739টাকৈ ভোটকেন্দ্ৰ আছে ইয়াতে। আৰু এইবাৰ দেখিবলৈ পাইছোঁ আদৰ্শ ভোটকেন্দ্ৰ 6টা ৰখা হৈছে আৰু মহিলাৰ দ্বাৰা পৰিচালিত ভোটকেন্দ্ৰ 26টা আছে আৰু যুৱকৰ দ্বাৰা পৰিচালিত ভোটকেন্দ্ৰ আছে 10টা। গতিকে এনেধৰণে নিৰ্বাচন আয়োগৰ ফালৰ পৰা ব্যৱস্থাপনা কৰা পৰিলক্ষিত হৈছে। পুলিং আৰু প্ৰিজাইডিং অফিচাৰ 3,550গৰাকী ইয়াতে তেওঁলোকে দায়িত্ব অৰ্পণ কৰা পৰিলক্ষিত হৈছে। ঠিক তেনেধৰণে জোনেল অফিচাৰ আছে, 9জন জোনেল অফিচাৰ আছে, ছেক্টৰ অফিচাৰ আছে আৰু প্ৰায় 5,000তকৈ অধিক পুলিচ পাৰ্চনেল এই নিৰ্বাচন সুচাৰুৰূপে পৰিচালিত কৰিবৰ বাবে, ভোটগ্ৰহণ প্ৰক্ৰিয়াটো সুচাৰুৰূপে পৰিচালনা কৰিবৰ বাবে প্ৰায় 5,000তকৈ অধিক পুলিচ পাৰ্চনেল অৰ্থাৎ নিৰাপত্তাৰক্ষী নিয়োগ কৰা পৰিলক্ষিত হৈছে। প্ৰতিটো ভোটকেন্দ্ৰত 2গৰাকীকৈ আৰক্ষী কনষ্টেবল থাকিব আৰু ইয়াৰ বিপৰীতে লক্ষীমপুৰলৈ প্ৰায় 10টাকৈ CRPFৰ কোম্পানী ইয়ালৈ লৈ অহা পৰিলক্ষিত হৈছে, যাতে সুকলমে এই নিৰ্বাচন ভোটগ্ৰহণ প্ৰক্ৰিয়াটো অনুষ্ঠিত হৈ যায়। আৰু ইয়াত দেখুৱাইছোঁ, মই উত্তৰ লক্ষীমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত উপস্থিত আছোঁ। পুৱা 7 বজাৰ পৰা ইয়াত ব্যস্ততা দেখিবলৈ পোৱা গৈছে। নিৰ্বাচন আয়োগৰ ফালৰ পৰা বা জিলা প্ৰশাসনৰ ফালৰ পৰা সকলোখিনি ব্যৱস্থাপনা কৰিছে আৰু যিসকলে প্ৰিজাইডিং অফিচাৰ বা পুলিং অফিচাৰ হিচাপে যিসকলক নিয়োগ কৰা হৈছে, যিসকল আৰক্ষী লোক আছে তেওঁলোকো ইয়ালৈ আহিছে। তেওঁলোকক প্ৰয়োজনীয় সামগ্ৰী প্ৰদান কৰা হ'ব আৰু ইয়াতে EVMসমূহ তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰিব, নিজৰ হাতত অৰ্পণ কৰি দিয়া EVMসমূহ পৰীক্ষা নিৰীক্ষা কৰিব আৰু তেওঁলোকে নিৰ্দিষ্ট গন্তব্য স্থানলৈ তেওঁলোক এটা সময়ত যাবগৈ, অৰ্থাৎ বিয়লি 3 বজাৰ ভিতৰত তেওঁলোক যাব। দাদা, ক'ত পঢ়িছে আপুনি? মই বিহপুৰীয়া সমষ্টিৰ লুইত চাপৰি এম ই স্কুল চাপৰিত পঢ়িছে। চাপৰিত পঢ়িছে, কিছুতো যাব লাগিব। যোৱাৰ ব্যৱস্থা কি আছে? গাড়ী দিব বুলি ভাবিছোঁ। গাড়ীৰ ব্যৱস্থা যাব লাগিব নেকি? নাও বিশেষ নালাগে, হেৰি আছে মানে বাঁহৰ দলং এটা আছে। বাঁহৰ দলং এটা আপোনালোকৰ কি পাৰ হ'ব নাই সেইটোৱে চিন্তনীয় বিষয়। আপোনালোকৰ চিকিউৰিটি মানুহ কিমান থাকিব? চিকিউৰিটি 2জন দিব নেকি বুলি ভাবিছোঁ। CRPFটো থাকিব? CRPF থাকিব চাগে। সেইখিনি সামগ্ৰী ল'লে আপুনি? নাই লোৱা, এতিয়ালৈকে খোলাই নাই কাউণ্টাৰ। EVMৰ কাউণ্টাৰ খোলা নাই? খোলা নাই EVM কাউণ্টাৰ খোলা নাই। তেখেতে চাপৰিত পৰিছে, নদী চাপৰি আছে আৰু থোৰতে ঋতু এটা কথা উল্লেখ কৰিছোঁ যে যিসমূহ দূৰণিবতীয়া স্থান আছে য'ত ভোটগ্ৰহণ কেন্দ্ৰ, আমি যে কৈছোঁ 256টা স্পৰ্শকাতৰ ভোটগ্ৰহণ কেন্দ্ৰ আছে, এইকেইটা ভোটগ্ৰহণ কেন্দ্ৰত তাত ভিডিঅ'গ্ৰাফীৰ ব্যৱস্থাও আছে আৰু তালৈ যোৱাৰ ব্যৱস্থা ৰাখিছে। নাও, ঘোঁৰা গাড়ী এনেধৰণৰ ব্যৱস্থা ৰখা পৰিলক্ষিত হৈছে। ঢকুৱাখানাৰ বা মাজুলী সীমান্তৱৰ্তী যিসমূহ দুৰ্গম এলেকা আছে তালৈ নাৱেৰে যাব, ঘোঁৰা গাড়ীত যাব। চাপৰিত য'ত ভোটগ্ৰহণ কেন্দ্ৰসমূহ আছে তালৈ ব্যৱস্থা কৰা হৈছে আৰু সৰু বৰ প্ৰায় 4,000তকৈ অধিক বাহন এই নিৰ্বাচন প্ৰক্ৰিয়াত ব্যৱহাৰ কৰা পৰিলক্ষিত হৈছে। আৰু ইয়াৰ দৃশ্যটো আমি পোনপটীয়াভাৱে দেখুৱাইছোঁ। এয়া আৰক্ষী লোকসকলো আছে, তেওঁলোক পুৱাৰ ভাগতে আহি ইয়াত উপস্থিত হৈছেহি যাতে সুকলমে এই নিৰ্বাচন অনুষ্ঠিত হয়। আৰু লক্ষীমপুৰত কাইলৈ যিহেতু 15,69,531গৰাকী ভোটাৰে 9গৰাকী প্ৰাৰ্থী ভাগ্য নিৰ্ণয় কৰিব আৰু এইবাৰ নতুন প্ৰজন্ম অৰ্থাৎ নতুনকৈ ভোটাধিকাৰ সাব্যস্ত কৰাৰ ভোটাৰৰ সংখ্যাও বৃদ্ধি পাইছে। ঠিক তেনেধৰণে যুৱ ভোটাৰৰ সংখ্যাও বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু মহিলা ভোটাৰ, লক্ষণীয়ভাৱে মহিলা ভোটাৰৰ সংখ্যাও বৃদ্ধি পাইছে আৰু নিৰ্বাচন প্ৰক্ৰিয়াটোত
এবাৰ নিৰ্বাচন আয়োগৰ ফালৰ পৰা যথেষ্ট সংখ্যক মহিলাক নিয়োগ কৰা পৰিলক্ষিত হৈছে। প্ৰিজাইডিং অফিচাৰ, পুলিং অফিচাৰ এনেধৰণৰ দায়িত্বত মহিলাক নিয়োগ কৰিছে আৰু কৈছোঁৱেই 26টাকৈ মহিলাৰ দ্বাৰা পৰিচালিত ভোটগ্ৰহণ কেন্দ্ৰ থাকিব। আমি এজন লোকক লগ পাইছোঁ, দাদা এইবাৰ নিৰ্বাচনটো আমি লক্ষ্য কৰিছোঁ যে মহিলাসকলকো বিশেষভাৱে এইবাৰ নিয়োগ কৰিছে, কিন্তু মহিলাসকলে ইচ্ছা কৰিছে চাগে কেতিয়াবা তেওঁলোকে আগতে আপোনালোকে পাই নাই প্ৰিজাইডিং অফিচাৰ, পুলিং অফিচাৰ এইবিলাক মহিলা নিয়োগ হোৱা? আগত যোৱা বছৰৰ পৰা পাইছোঁ, যোৱাটো ইলেকশ্যনতো আহিছে 5টামান গ্ৰুপ, গতিকে তেনেকৈ এইবাৰো ওলাই আহিছে চাগে তেওঁলোকে। এইবাৰ যথেষ্ট সংখ্যক মহিলাক নিয়োগ কৰি নিয়োগ কৰিছে। আপুনি কোন ঠাইত পৰিছে? মোৰ আপোনাৰ ABDCL লখিমপুৰ, লখিমপুৰ টাউনতে পৰিছে। আপোনাৰ ভাগ্য ভাল, এখেতৰ লখিমপুৰ টাউনতে তেখেতৰ এটা ভোটগ্ৰহণ কেন্দ্ৰ আৰু ইয়াত দেখুৱাইছোঁ আৰক্ষী লোকসকল, তেওঁলোক হস্তময় অহা পৰিলক্ষিত হৈছে। দাদা কোন ঠাইত আপোনাৰ ডিউটি? মোৰ ডিউটি মানে বৰ্তমান মই আহিছোঁ হেৰিৰ পৰা, দৰং দিয়ে পৰা। দৰঙৰ পৰা আহিছে, ইয়াত ক'ত দিছে আপোনাক? মোক এই ৰৈনাপুৰ LP স্কুলত, ৰাওনাপুৰ LP হয় টাউনৰ ওচৰতে। আমি কৈছোঁ যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে যিকেইখন জিলাত দ্বিতীয় বা তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব তাৰ বুবুল হাজৰিকা লখিমপুৰ নিৰ্বাচনৰ পৰিৱেশ দেখুৱাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁ জনাইছে যে 739টা ভোট কেন্দ্ৰ আছে লখিমপুৰত, 3550গৰাকী পুলিং প্ৰিজাইডিং বিষয়া নিয়োগ কৰা হৈছে। বিশেষকৈ আলোচনাৰ বিষয়টো হৈছে এবাৰ লোকসভা সমষ্টিত, প্ৰতিটো লোকসভা সমষ্টিত যথেষ্ট সংখ্যক মহিলাক মোতায়েন কৰা হৈছে, ব্যতিক্ৰম নহয় লখিমপুৰতো, লখিমপুৰতো যথেষ্ট সংখ্যক মহিলাক নিয়োগ কৰা হৈছে বুলি জানিব পৰা গৈছে। আৰু ইতিমধ্যে আৰক্ষীসকল উপস্থিত হৈছে, তেওঁলোকক ইতিমধ্যে যাবতীয় যিসমূহ সা সামগ্ৰী সেই সামগ্ৰীসমূহ প্ৰদান কৰা হৈছে আৰু প্ৰায় বিয়লি 3মান বজাত তেওঁলোকক য'ত য'ত দায়িত্ব অৰ্পণ কৰা হৈছে সেই ভোট কেন্দ্ৰসমূহত উপস্থিত হ'ব। আৰু যিসমূহ দুৰ্গম অঞ্চল আছে সেই দুৰ্গম অঞ্চলসমূহলৈ যাবলৈও তেওঁলোকক বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি জানিবলৈ দিছে।